Hey guys, welcome back to my channel Yusuf Update. Yusuf Update নতুন এটা ইনফরমেটিভ তথা খুব গুৰুত্বপূৰ্ণ টপিকৰ ভিডিঅ' লৈ আপোনালোকক প্ৰথমে মই এবাৰ স্বাগতম জনাইছোঁ। চাওক আজি মই আপোনালোকক দেখুৱাই দিম আপোনালোকে যদি ভোটাৰ কাৰ্ডৰ কাৰণে এপ্লাই কৰিছিলে বা নতুনকৈ ভোটাৰ কাৰ্ড কাৰেকশ্যন কৰিছিলে আগৰ ভোটাৰ কাৰ্ডখন যদি আপুনি ফটো চেঞ্জ কৰিছিলে মোবাইল নাম্বাৰ এড কৰিছিলে বা এড্ৰেছ চেঞ্জ কৰিছিলে বা ৰিলেশ্যন টাইপ চেঞ্জ কৰিছিলে আপুনি এনি কাইণ্ড অফ যদি কাৰেকশ্যন কৰিছিলে ভোটাৰ আইডি কাৰ্ডত এতিয়া আপুনি নতুনকৈ সেই কাৰ্ডখন শুদ্ধ কাৰ্ডখন কেনেকৈ ডাউনলোড কৰিব নিজে আপোনাৰ মোবাইল ফোনৰ সহায়ত মই আজিৰ সেই প্ৰচেছটো সম্পূৰ্ণভাৱে দেখাই দিবলৈ চেষ্টা কৰিম। তো সো ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাই থাকক। চাওক ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনাক সৰু ৰিকুৱেষ্ট এটা জনাইছোঁ, আপুনি যদি মোৰ চেনেলত আজি নতুনকৈ ভিজিট কৰিছে অনুগ্ৰহ কৰি চেনেলটো এতিয়া তলৰ পৰা ছাবস্ক্ৰাইব কৰিব, লগতে কাষত থকা অল নটিফিকেশ্যন এলাউ কৰি ৰাখিব যাতে মই আপলোড দিয়া পৰৱৰ্তী সময়ত প্ৰত্যেকটো ভিডিঅ'ৰ সৈতে আপোনাক লগ পাওঁ। আৰু যদি ভিডিঅ'টো আপুনি ফেচবুক পেজত চাইছে অনুগ্ৰহ কৰি পেজটো এতিয়া ফ'ল' কৰি ৰাখিব, লগতে এটা লাইক কৰিবলৈ একেবাৰে নাপাহৰিব। আৰু যদি ভিডিঅ'টো আপুনি ভাল পাইছে ভিডিঅ'টো একেবাৰে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ঠিক আছে, আপুনি যদি মোৰ হোৱাটছআপ চেনেলটো এতিয়াও জইন কৰা নাই বা ফ'ল' কৰা নাই ডেছক্ৰিপশ্যনৰ একেবাৰে ওপৰত আপুনি মোৰ হোৱাটছআপ চেনেলৰ লিংকটো পাই যাব। সৰু সুৰা কিছুমান আপডেটছ তাত পোৱাৰ কাৰণে আপুনি চেনেলটো এতিয়াই ফ'ল' কৰি লওক। আহক মূল ভিডিঅ'লৈ আগবাঢ়িছোঁ। আপুনি চিম্পলি এপিক ডাউনলোড কৰাৰ কাৰণে বা ভোটাৰ এপিক ডাউনলোড বুলি চাৰ্চ কৰি দিব আপোনাৰ যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি পালে। ঠিক আছে, এতিয়া আপুনি চিম্পলি চাওক লগ ইন ভোটাৰ্ছ ইয়াত আপুনি ক্লিক কৰি দিব। ওপৰত যিটো আপুনি লিংক দেখা পাইছে তাত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনাৰ পৰা লগ ইন ডিটেইলছ বিচাৰিব। আপোনাৰ যদি ইয়াত আগৰে লগ ইন ডিটেইলছ আছে তো চিম্পলি লগ ইন হৈ যাব, আৰু যদি নাই মই অলপ আগতে এবাৰ লগ ইন কৰিছিলোঁ চ' মোৰ ডাইৰেক্ট লগ ইন হৈ গৈছে। আপোনাৰ যদি নাই নতুনকৈ আপুনি লগ ইন কৰি ল'ব। এতিয়া চাওক আপুনি ডাউনলোড কেনেকৈ কৰিব, এপিক নাম্বাৰৰ সহায়ত নে ফৰ্ম ৰেফাৰেঞ্চ নাম্বাৰৰ সহায়ত। এতিয়া চাওক মই এপিক নাম্বাৰৰ সহায়ত ডাউনলোড কৰিম। চ' মই এতিয়া ওপৰত যিটো এণ্টাৰ এপিক নাম্বাৰ বুলি আছে তাত এপিক নাম্বাৰ এণ্টাৰ কৰিম, আৰু তলত যিটো চিলেক্ট ষ্টেট বুলি আছে ইয়াৰ পৰা মই মোৰ যিটো ষ্টেট অসম বা আসাম সেইটো চিলেক্ট কৰি ল'ম। ঠিক আছে, তাৰপিছত চাৰ্চ কৰি দিম। হয় নিশ্চয় আপুনি দেখা পালে মই এনেকৈ এপিক নাম্বাৰটো এণ্টাৰ কৰিছোঁ আৰু ষ্টেট চিলেক্ট কৰিছোঁ। এতিয়া চাৰ্চ কৰি দিছোঁ। ঠিক আছে, চাৰ্চ কৰি দিয়াৰ লগে লগে চাওক ইয়াত দেখা পাইছে এনেকৈ ডিটেইলছখিনি দেখাই দিছে, আৰু তলত চাওক প্লিজ অথেণ্টিকেট ইউজিং OTP ভেৰিফিকেশ্যন। ঠিক আছে, এতিয়া চেণ্ড OTPত ক্লিক কৰিব লাগিব, আৰু মোৰ যিটো এপিক কাৰ্ডৰ লগত যিটো মোবাইল নাম্বাৰ লিংক আছে সেই লিংক থকা মোবাইল নাম্বাৰটোত এটা OTP যাব, আৰু OTPটো এণ্টাৰ কৰাৰ পিছত মোৰ এপিক কাৰ্ড বা ভোটাৰ আই কাৰ্ডটো ডাউনলোড হৈ যাব। এতিয়া চাওক বহুতৰে কিন্তু মোবাইল নাম্বাৰটো লিংক নাই, লিংক নথকাৰ কাৰণে আপোনালোকে যিটো ডিজিটেল ভোটাৰ কাৰ্ড বা এপিক কাৰ্ড সেইখন কিন্তু ডাউনলোড কৰিব পৰা নাই। এতিয়া কেনেকৈ আপুনি ভোটাৰ কাৰ্ডটো ডাউনলোড কৰিব বা মোবাইল নাম্বাৰটো ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব তাৰ ওপৰত মোৰ ভিডিঅ' চেনেলত অলৰেডি আগতে দিয়া আছে। যদি সেইটো ভিডিঅ' আপুনি চোৱা নাই চিম্পলি মোৰ চেনেল পেজত ভিজিট কৰি পেলাই সেইটো ভিডিঅ' চাই ল'ব, বা ডেছক্ৰিপশ্যনৰ একেবাৰে ওপৰত মই সেইটো ভিডিঅ'ৰ লিংক দি ৰাখিম। চ' চিম্পলি তাত ক্লিক কৰি পেলাই সেই ভিডিঅ'টো আপুনি এবাৰ চাই ল'ব। আৰু যদি এপিক কাৰ্ড ডাউনলোড আপুনি কৰিব পৰা নাই, যদি আমাৰ সহায়ত আপুনি ডাউনলোড কৰিব বিচাৰিছে, চ' মই স্ক্ৰীণত এটা নাম্বাৰ দি দিছোঁ, বা ডেছক্ৰিপশ্যনৰ একেবাৰে ওপৰত মোৰ হোৱাটছআপ নাম্বাৰ এটা দিয়া থাকিব, তাত আপোনালোকে চিম্পলি যোগাযোগ কৰি আপোনালোকৰ এপিক কাৰ্ডখন ডাউনলোড কৰি ল'ব পাৰিব ঘৰত বহিয়ে। মই আপোনাক ইয়াৰ পৰাই ডাউনলোড কৰি দি দিম। অ'কে, এতিয়া চাওক চেণ্ড OTPত মই ক্লিক কৰিছোঁ। চেণ্ড OTPত ক্লিক কৰাৰ লগে লগে মোৰ ৰেজিষ্টাৰ্ড নাম্বাৰত এটা OTP গৈছে। এতিয়া OTPটো মই ইয়াত এণ্টাৰ কৰিব লাগিব। চাওক চিম্পলি মই এনেকৈ OTPটো এণ্টাৰ কৰিছোঁ। এতিয়া চাওক ৰাইট ছাইডত যিটো ভেৰিফাই বাটন আপোনালোকে দেখা পাইছে, চিম্পলি ভেৰিফাইত এনেকৈ ক্লিক কৰি দিয়ক। ভেৰিফাইত ক্লিক কৰি দিয়াৰ লগে লগে চাওক মোৰ OTPটো ভেৰিফাই কৰিব, অকণমান সময় অপেক্ষা কৰিব লাগিব। চাওক OTP ভেৰিফিকেশ্যন ডান ছাকচেছফুলি। এতিয়া চাওক তলত যিটো ডাউনলোড এপিক বুলি এটা অপশ্যন দেখা পাইছে, চিম্পলি আপুনি ডাউনলোড এপিকত এনেকৈ ক্লিক কৰি দিয়ক। যেতিয়া নেকি আপুনি ডাউনলোড এপিকত ক্লিক কৰিব লগে লগে কিন্তু আপোনাৰ এপিকটো ডাউনলোড হৈ যাব। ঠিক আছে, আৰু আপোনাৰ সন্মুখত এনেকুৱাকৈ দেখাই দিব আপোনাৰ এপিক আইডিটো। ঠিক আছে, চ' এনেকৈ আপুনি চিম্পলি আপোনাৰ এপিক কাৰ্ডখন বা ভোটাৰ আইডি কাৰ্ডখন ডিজিটেলি আপুনি নিজে আপোনাৰ মোবাইল ফোনৰ সহায়ত ডাউনলোড কৰি ল'ব পাৰিব। চ' যিয়ে নহওক আজি আপোনালোকক দেখাই দিলোঁ কেনেকৈ আপোনালোকে ভোটাৰ কাৰ্ডখন ডাউনলোড কৰিব পাৰিব। যদি ভিডিঅ'টো চাই ভাল পালে ভিডিঅ'টোত এটা লাইক দিবলৈ নাপাহৰিব, লগতে খবৰটো আপোনাৰ বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব। আজিলৈকে ইমানেই, জয় অসম, বাই বাই।